নমস্কাৰ, মই ঋতু মেধি স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। অসম আৰক্ষী সৰব হৈ উঠিছে এতিয়া কয়লা চিণ্ডিকেট অথবা চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে। আৰু বিভিন্ন সময়ত চুপাৰী চিণ্ডিকেট অথবা কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে চলাইছে অভিযান। আৰু ৰাজ্যত অব্যাহত থকা চিণ্ডিকেটৰ বিৰুদ্ধে সৰব হৈ উঠিছে ডিজিপি। কয়লা চুপাৰী অৰুণাচলী সুৰা জব্দ কৰিছে অসম আৰক্ষীয়ে। আৰু বিভিন্ন সময়ত ৰাজ্যৰ বহু স্থানত অভিযান চলাইছে অসম আৰক্ষীয়ে আৰু সৰব হৈ উঠিছে ডিজিপি কুলধৰ শইকীয়া। আৰু অধিক অভিযান চলাব অসম আৰক্ষীয়ে, এই মন্তব্য কৰিলে গোলাঘাট আৰক্ষীৰ সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই। আৰু কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে গোলাঘাট আৰক্ষীকো ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ প্ৰদান কৰিছে কুলধৰ শইকীয়াই। আৰু বিভিন্ন সময়ত কয়লা চিণ্ডিকেট আৰু চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে ডিজিপি কুলধৰ শইকীয়া। গোলাঘাট আৰক্ষীকো বিভিন্ন সময়ত ৰাজ্যত অব্যাহত থকা চিণ্ডিকেটৰ বিৰুদ্ধে সজাগ হ'বলৈ আহ্বান জনাইছে ডিজিপি কুলধৰ শইকীয়াই। এই মুহূৰ্তত ডিজিপি কুলধৰ শইকীয়াৰ মন্তব্য আহি পৰিছে টাইম এইটৰ হাতত। আমি সেই মন্তব্য টাইম এইটৰ দৰ্শকসকলক দেখুৱাই লৈছোঁ। চিণ্ডিকেট বুলি যিখিনি কথা কোৱা হৈছে বা অবৈধ যিবিলাক ব্যৱসায় বাণিজ্য চলে, কয়লা, চিমেণ্ট বা চুপাৰী এনেকুৱা ধৰণৰ কথাবিলাক পেপাৰ পত্ৰ ওলাই আছে, সংবাদ মাধ্যমতো যিবিলাক ওলাইছে, এই সম্পৰ্কত আমাৰ ভাষ্য স্পষ্ট যে কোনো ধৰণৰ এনেকুৱা অবৈধ কাৰুকাৰ্য আমি কৰিবলৈ নিদিওঁ। আৰু যিবিলাকে এনেকুৱা ধৰণৰ অবৈধ কাৰুকাৰ্য কৰিছে, আপোনালোকে দেখিছে আজি যোৱা এবছৰ ডেৰ বছৰত যথেষ্ট সংখ্যক আমি মানুহ ধৰিছোঁ, তেনেকুৱা অবৈধ কয়লা ট্ৰাকো ধৰা হৈছে। আৰু এনেকুৱা ধৰণৰ আমাৰ যিটো পুলিচৰ ব্যৱস্থা আছে, অন্যান্য ধৰণৰ আৰু চৰকাৰী যন্ত্ৰ আছে, আটাইবোৰ লগ হৈ একেলগে আমি তাৰ বিৰুদ্ধে কাম চলাই নিছোঁ। অলপতে ডিমাপুৰত আমাৰ নৰ্থ ইষ্টৰ ডিজিপিবিলাকৰ যিখন মিটিং হৈছিলে ডিজিপিবিলাকৰ, তাতো এই কথাটো উঠোৱা হৈছে যাতে অন্যান্য ৰাজ্যৰ পৰাও যিবিলাক আহে তেনেকুৱা ধৰণৰ সামগ্ৰী, তাতো যাতে আমাক জনায় যে তেনেকুৱা ধৰণৰ সামগ্ৰী যদি গৈছে আমাক জনাই দিলে আমি ধৰিব পাৰিম। এনেকুৱা ধৰণৰ কথাবিলাক আমি আলোচনা কৰিছোঁ। আমি চাইছোঁ যাতে কোনো ধৰণৰ অবৈধ এনেকুৱা ব্যৱসায় বাণিজ্য চলিব নোৱাৰে। কয়লা চুপাৰী আৰু অৰুণাচলীৰ সুৰাৰ বিৰুদ্ধে চিণ্ডিকেটক লৈ কোনো কাৰণতে চলিবলৈ দিয়া নহ'ব বুলি স্পষ্ট মন্তব্য কৰিছে ডিজিপি কুলধৰ শইকীয়াই। আৰু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই এই মন্তব্য কৰিছে এক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰি। আৰু ড্ৰাগছ আৰু চাইবাৰ ক্ৰাইম আৰু মহিলা সম্পৰ্কীয় অপৰাধৰ ঘটনাৰ ক্ষেত্ৰতো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মন্তব্য কৰিলে কুলধৰ শইকীয়াই। আৰু ৰাজ্যত অব্যাহত থকা বিভিন্ন সময়ত অব্যাহত থকা চিণ্ডিকেটৰ বিৰুদ্ধে সৰব হৈ উঠিছে কুলধৰ শইকীয়া। আৰু গোলাঘাটৰ এক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰি ড্ৰাগছ আৰু কয়লা চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধেও সজাগ হ'বলৈ আহ্বান জনাইছে অসম আৰক্ষীৰ লগতে গোলাঘাট আৰক্ষীক। আৰু অধিক অভিযান চলাব চুপাৰী চিণ্ডিকেট অথবা কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে অসম আৰক্ষীয়ে, এই মন্তব্যও প্ৰকাশ কৰিলে কুলধৰ শইকীয়াই। এই মুহূৰ্তত ডিজিপি কুলধৰ শইকীয়াই কি মন্তব্য আগবঢ়াইছিল টাইম এইটৰ দৰ্শকসকলক পুনৰবাৰ দেখুৱাই লৈছোঁ। চিণ্ডিকেট বুলি যিখিনি কথা কোৱা হৈছে বা অবৈধ যিবিলাক ব্যৱসায় বাণিজ্য চলে, কয়লা, চিমেণ্ট বা চুপাৰী এনেকুৱা ধৰণৰ কথাবিলাক পেপাৰ পত্ৰ ওলাই আছে, সংবাদ মাধ্যমতো যিবিলাক ওলাইছে, এই সম্পৰ্কত আমাৰ ভাষ্য স্পষ্ট যে কোনো ধৰণৰ এনেকুৱা অবৈধ